Namaskar. Apnaloke sai ase e news ani aru studio t moi Bhargav. Ei muhurtot loi aisu ek bishesh khobor. Dokkhin Khalmara Mankasar jilar Khukhosoror shishu hottakandok loi eta srishti hoise tibro protikriya. Arokkhie aji tarikholoke aji 3 dinor pisoto kono dukhi korayatto koribo noara kothatuk loi polai etia tibro gorihona dise bibhinno dol songothone. Aji Khukhosoror Berbhanga gaonor sei onsolot goi uposthit asu raizor dol logote কৃষক মুক্তি সংগ্রাম কমিটির বহু কেজন সদস্য আপোনালোকক জনায় আছো এই মুহূর্তত এই বিশেষ খবর খুকসৰৰ বেৰভাঙা শিশু হত্যাৰ কাণ্ডক লৈ তীব্র প্রতিক্রিয়া আপোনালোকক জনায় আছো এই খবর ঘটনার 3 দিনৰ পিছতো আৰক্ষী দুখিক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই হত্যা কাণ্ডটোক তীব্র ভাষাৰে গৰিহণা দিয়ে বিভিন্ন দল সংগঠনে 3 দিনৰ পিছতো আৰক্ষীয়ে কোনো দুখে কৰায়ত্ব কৰিব নোৱাৰা কথাটোত এতিয়া তীব্র গৰিহণা দিছে বিভিন্ন দল সংগঠনে 24 ঘণ্টাৰ ভিতৰত দুখীক গ্ৰেপ্তাৰ কৰিবলৈ দাবী জনায় এই দল সংগঠনসমূহে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰি কাটৰ আহ্বান খুকসৰৰ এই ভুক্তভোগী পৰিয়ালটো এ আপোনালোকক দেখুৱাই আছো এই মুহূৰ্তত সেই দৃশ্যাৱলী খুকসৰৰ বেৰভাঙা গাঁৱৰ সেই অঞ্চলত গৈ উপস্থিত হৈছিল এইসকল আছু ৰাইজৰ দল তথা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যকৰ্তা লগতে ছাত্ৰ নেতাসকল গৈ উপস্থিত হৈছিল সেই অঞ্চলত গৈ তেওঁলোকে এই বিষয়ে খা খবৰ লোৱাৰ লগতে তীব্র গৰিহণা দিছে আৰক্ষীক যিয়ে আজি 3 দিন যোৱাৰ পিছতো কোনো এজন দুখীক কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই লগতে এতিয়া তাৰ পিছতে এই ভুক্তভোগী পৰিয়ালটো উপায়বিহীন হৈ মুখ্যমন্ত্রী ডাঙৰিয়াৰ মুখ্যমন্ত্রীৰ হস্তক্ষেপ বিচাৰিছে এই হত্যাকাণ্ডটোত আপোনালোকে দেখি আছে সেই দৃশ্যাৱলী দক্ষিণ খালমৰা মানকাছাৰ জিলাৰ খুকসৰ থানাৰ অন্তৰ্গত বেৰভাঙা গাঁৱৰ শিশু হত্যাকাণ্ডৰ প্ৰায় 3 দিন পাৰ হৈ গ'ল কিন্তু আৰক্ষীয়ে এতিয়াও এজনো দোষী কৰায়ত্ব কৰিবলৈ সক্ষম হোৱা নাই আৰক্ষী শিশু হত্যাকাণ্ডৰ লগত জড়িত দুখীক কৰায়ত্ব কৰিব নোৱাৰাৰ বাবে এটা তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিভিন্ন দল সংগঠনৰ লগতে ৰাইজৰ মাজত আজি আছু ৰাইজৰ দল আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ এটা সজাতি দলে ভুক্তভোগীৰ পৰিয়ালৰ কাষত উপস্থিত হৈ হত্যাকাণ্ডটোৰ তীব্র ভাষাৰে গৰিহণা দিয়াৰ লগতে দুখীক 24 ঘণ্টাৰ ভিতৰত গ্ৰেপ্তাৰ কৰিবলৈ দাবী জনায় ইপিনে হত্যাৰ বলি হোৱা শিশু দুটিৰ পিতৃয়ে আৰক্ষীয়ে দুখীক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উত্থাপন কৰিছে হয় ইপিনে হত্যাৰ বলি হোৱা শিশু দুটিৰ পিতৃয়ে আৰক্ষীয়ে দুখীক ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ উত্থাপন কৰিছে লগতে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰি কাটৰ আহ্বান জনায় ভুক্তভোগীৰ পৰিয়ালটোৱে আমাৰ হাতত সেই পিতৃগৰাকীৰ ভাষ্য আছে লগতে সংগঠনৰ কাৰ্যকৰ্তাৰ ভাষ্য আছে আপোনালোকক শুনাব বিচাৰিছোঁ হত্যা কৰিলে আজি 3 দিন হল কোনো প্ৰশাসনে কোনো হত্যাকাৰীক গ্ৰেপ্তাৰ নকৰিলে আৰু মই পুলিচ প্ৰশাসনক দাবী জনাওঁ মই দুখীয়া মানুহ মই কোনো টকা পইচা নাই ইহঁতৰ টকা পইচা আছে ইহঁতে টকা পইচা দি আছে মই দুখীয়া মানুহ কাৰণে মই টকা দিব পৰা নাই সেইকাৰণে ইহঁতে থানাতেই ঘূৰি আছে আৰু মই কোনো বিচাৰ পোৱা নাই এইটো মই মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰত দাবী জনাওঁ মই বৰ দুখীয়া মানুহ যাতে ইহঁতক অতি সোনকালে গ্ৰেপ্তাৰ কৰি উচিতমূলক শাস্তি দিব লাগে আৰু মই ইহঁতক ফাঁচি বিচাৰোঁ মই ফাঁচি নহ'লে গ্ৰেপ্তাৰ কৰিব ভাব মই সিহঁতে থানাত বটমেন হিচাপে থাকে এইকাৰণে হয়তো সিহঁতক গ্ৰেপ্তাৰ কৰা নাই আৰু মই এজাহাৰ দিয়াৰ পিছতো সিহঁতে থানাতেই ঘূৰি আছে ৰাখিবলৈ নাম সিহঁতে বটমেন কৰে আৰু সিহঁতে থানাতেই ঘূৰি থাকে এতিয়া মই দুখীয়া মানুহ পইচা দিব পৰা নাই কাৰণে আপুনি নিজে দেখা পাইছিলে অঁ মই নিজে দেখা পাইছোঁ সিহঁতে থানাতে আছিলে যিদিনা মই কেছ কৰি দিছোঁ অঁ থানাৰ বটমেনৰ কাৰণে হয়তো ৰক্ষণাবেক্ষণ দিয়া আছে সিহঁতক আৰু আমাৰ ঘৰৰ কথা কৈছিলোঁ যে ছাৰ আমাৰ ইয়াত যে ইমান অসুবিধা আমাৰ ৰক্ষণাবেক্ষণক কোনে দিব আৰু আমাৰ ইয়াত ৰক্ষণাবেক্ষণ দিয়াই নাই আৰু উল্টা ইহঁতৰ ঘৰতে ৰক্ষণাবেক্ষণ দি আছে ইহঁতৰ ৰাইজৰ মানুহ কৈ আছে হত্যা কৰিলে দিছিল নতুন বিজেপি চৰকাৰে যে কৈছিল যে পুলিচ প্ৰশাসন নিকা হ'ব আজি যি খুকসৰৰ হত্যাকাণ্ড 3 দিন উকুলি যোৱাৰ পিছতো এই হত্যাকাণ্ডৰ লগত জড়িত থকা আসামীক আজিলৈকে গ্ৰেপ্তাৰ কৰা নহ'ল
ইয়ার রহস্য কি, ইয়ার আতরত আবর্তরত আছে কি আমি কব খুঁজু। রাইজে আমাক অভিযোগ দিছে যে যাক আসামি আসামিগণ হয়েছে মানে হুকসর থানার মানে বোর্ডম্যান, সেই বোর্ডম্যান থাকার কারণে আজি এই আসামিগণক হুকসর আরক্ষীয়ে আমার মানে রক্ষণাবেক্ষণা দিয়ার চেষ্টা চলাইছে নেকি, নে বোর্ডম্যান হওয়ার বাবে আজি ফুল কমলিয়া শিশুক আজি হত্যা করার লাইসেন্স দিয়া হয়েছে। আমি বিভিন্ন দল সংগঠনের পৰা দাবি জানাইছো যে অতি পলমে 24 ঘণ্টার ভিতৰত এই আসামিগণক গ্রেপ্তার করিব লাগে। অনাথায় দক্ষিণ হালমারার আশু কৃষক মুক্তি সংগ্রাম সমিতি রাইজর দল আর আমসুয়ে মিলি যৌথ উদ্যোগত ইয়ার তীব্র আন্দোলন গড়ি তুলিব। দ্বিতীয় নম্বর আমার দাবি হয়েছে যে যি ফুলকমলিয়া শিশুক আজি হত্যা করা হল এই ফুলকমলিয়া শিশুর ঘর পরিয়ালক 5,00,000 টাকা করে আর্থিক অনুদান দিয়ার বাবে আমি সরকারক প্রবল দাবি জানাইছো। ইয়ার অবর্তত আমি আজি যি চরত ঘটনাটা ঘটিছে এই চরত আমি বিভিন্ন দল সংগঠনের বিভিন্ন পর্যায়ের নেতাবৃন্দ আজি ইয়াত উপস্থিত হয়ে রাইজে আমাক জানাইছে যে আরক্ষীর মানে বোট চালক হয়েছে আসামিগণ, সেই কারণে এওঁলোকর লগত বুঝাবুঝি। তার উপরেও আমাক জানাইছে যে সিদিনা যিদিনা এওঁলোকে এফআইআর দিব গৈছিল এজাহার দিব গৈছিল সিদিনা সেই আসামি এজনে থানাত উপস্থিত আছিল দিছিল।